নমস্কাৰ ক্লাস 7 আনটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি তোমালোকৰ যদি কৰি চাও 2.5 আছে আমি হেতু আলোচনা কৰিম এটা একদম সিম্পল আমাক কিছুমান কি কৈছে তিনিটা অংক দিয়া আছে প্ৰথমটো আমাক এইকেইটা পদ কেইটা আছে উলিয়াব লাগে তো পদ মানে কি প্ৰথমতে আমি সেইখিনি অলপমান আলোচনা কৰি লৈছো যে তোমালোকে যদি এনেকুৱা ধৰণৰ অংকবিলাক দেখিছা এইবিলাক অংকত তো এটা যদি তোমালোকৰ কিছুমান সংখ্যা যোগ বা বিয়োগ চিন দিয়া আছে মাজত তাৰ মানে এতিয়া চোৱা এইটো মাজত যোগ চিন দিয়া আছে নহয় তো যোগ চিনৰ এই গোটেইখিনি ইফালে এইটোখিনি এইখিনি এটা এক্সট্ৰা পদ হৈ যাব এইখিনি এটা এক্সট্ৰা পদ হ'ব আকৌ যদি এটা প্লাস চিন দিকে আৰু এটা বেলেগ কিবা থাকিলে তেনেহলে হিও এটা এক্সট্ৰা পদ হৈ গলে তো যদি যোগ চিন দেখিবা বা বিয়োগ চিন দেখিবা তেনেহলে গম পাবা যে কি হি পদ দুটা ভাগ কৰি দিছে দুটা তাৰ মানে এইটো চিন আৰু এইটো চিনৰ মাজত থকা এইটো এটা পদ হ'ব বা এইটোৰ আগত থকা এইটো এটা পদ হ'ব বা এইটো এটা পদ হ'ব এনেকুৱা ধৰণৰ পদবিলাক ভাগ হৈ যায় কিন্তু পূৰণ চিন থাকিলে সেইবিলাক কিন্তু কেতিয়াও পদ নহয় সেইটো পূৰণ চিন থাকিলে এই গোটেইখিনি এটা সংখ্যা বুলি ধৰা হয় পদ মানে কি এটা সংখ্যা ধৰা হ'ল আৰু সেই সংখ্যাটো কি যে বেলেগ বেলেগ হ'ব লাগিব আৰু যদি মাজত পূৰণ চিন বা হৰণ চিন আছে তেনেহলে সেই দুটা সংখ্যাকে একেলগে এটা সংখ্যা বুলি ধৰিব লাগে আৰু সেইটোৱে আমাৰ কি পদ হিচাপে আমি লিখিব লাগে এতিয়া মই যোনে কৰিলে তোমালোকে বুজিয়ে পাবা যদি তোমালোকে বুজি নোপোৱা থাকে তেনেহলে মোৰ WhatsApp গ্ৰুপটোত জয়েন হৈ ল'বা মই তাতে লিংকটো দি দিছো কমেন্টত তাৰ পৰা তোমালোকে মোক আকৌ এক্সট্ৰাকৈ সুধিব পাৰিবা মই তাত তোমালোকক ধুনীয়াকৈ বুজাই দিম তো প্ৰথমটো এতিয়া এক নম্বৰটো মই এটো কৰি দিছো চোৱা যে এটো আমাক কি দিছে -18 প্লাস 10 into 2 এতিয়া মই কৈছিলো যে কি প্লাস থাকিলে তাৰ এটো সাইডে এটা পদ হ'ব আৰু হেফালখিনি এটা পদ হ'ব হয়নে তো এতিয়া এই প্লাসৰ আগত কি আছে আমাৰ -18 আছে গতিকে পদসমূহ আমাৰ কি হ'ব চাবা এতিয়া পদসমূহ হ'ব -18 এটা পদ হ'ব আৰু এটা কি হ'ব 10 into 2 এটা পদ মানে এই দুটাকে আমি এটা বুলি ধৰিব লাগিব 10 into 2 2 বুজি পাইছা না তো এইখিনি হ'ল আমাৰ পদ প্ৰথমটোৰ কাৰণে এই দুটা আমাৰ পদ হৈ গ'ল নেক্সট ওকে নেক্সট 2 নম্বৰটো চোৱা 2 নম্বৰটো আমাক কি দিছে এবাৰ মানে সংখ্যাটো যে 19 প্লাস 5 into 4 হয়নে ইয়াতেও সব প্লাস চিন আছে তো এতিয়া প্লাস চিনৰ ভিতৰত থকা এফালখিনি এটা পদ হ'ব গতিকে পদ কি পাম আমি এটা পাম 19 পাম আৰু এটা 5 into 4 এটা পদ হৈ যাব হয়নে আৰু পূৰণ থাকিলে আমি সেই দুটাকে এটা পদ বুলি ধৰিব লাগে হৈ গ'ল নেক্সট 3 নম্বৰটো চোৱা 3 নম্বৰটো আমাক কিমান দিয়া আছে এবাৰ -11 into 6 -7 ইয়াতে এতিয়া মাইনাস প্লাস চিন নাই যেহেতু গতিকে আমি প্ৰথমতে কি কৰিব লাগিব প্লাস চিনটা আনি ল'ব লাগিব কেনেকৈ আনিম চাবা যে -11 into 6 এটো এটা পদ হৈয়ে গ'ল হয়নে কাৰণ ই আগত একো বেলেগ সংখ্যা নাই এই যে মাইনাসটো যে আছে ইয়াতে এটো আমি প্লাস চিন দি কেনে এটো কি লিখি দিম -7 লিখি দিম এতিয়া প্লাসে মাইনাসে পূৰণ কৰিলে কি হৈ যাব এটো মাইনাসে হৈ যাব গতিকে আকৌ আগৰটোই পাম যায় এতিয়া আমাৰ পদ কেইটা কি হ'ব পদ কেইটা হ'বগৈ আমাৰ এটা হ'ব -11 into 6 আৰু এটা হ'বগৈ -7 হৈ গ'ল 3 নম্বৰটো নেক্সট 4 নম্বৰটো চোৱা 4 নম্বৰটো আমাক কিমান 4 মানে ডি নম্বৰটো আমাক কি দিয়া আছে 9 + 3 - 5 এতিয়া চোৱা এটা প্লাস আছে এটা মাইনাস আছে হয়নে তো আমি কি কৰিম এতিয়া প্লাস মাইনাসটো প্লাস কৰি লম যেনেকৈ লিখিব পাৰো 9 + 3 আৰু মাইনাসটো কি লিখিম +-5 হৈ গ'ল নে এতিয়া পদ কেইটা কি হ'ব আমাৰ এটা হ'ব 9 এটা হ'ব 3 আৰু এটা কি হ'ব -5 তিনটা পদ হৈ গ'ল নেক্সট ই নম্বৰটো চোৱা ই নম্বৰটো আমাক কি দিয়া আছে 4 - 6 - 7 এতিয়া গোটেই এটা মাইনাস আছে গতিকে আমি কি কৰিলাম 4 এটো প্লাস -6 আৰু প্লাস এটো কি কৰিম -7 হৈ গ'ল এতিয়া আপদ কেইটা কি হ'ব আমাৰ পদ এটা হ'ব 4 হ'ব এটা হ'ব -6 আৰু এটা -7 বুজি পাইছা নেক্সট এফ নম্বৰটো চোৱা এফ নম্বৰটো আমাক কি দিছে 2 into 5 plus 5 into 7 এটা প্লাস আছে এটো হয় না আৰু পূৰণ চিন থকা মানে কি এই দুটা এটা পদ হয় এটা পূৰণ চিন আছে মানে কি এই দুটা এটা পদ আৰু মাজত যেটো প্লাস আছে গতিকে বেলেগ বেলেগ হৈ যাব দুটা তাৰ মানে পদ কেইটা আমাৰ কি পাম এতিয়া 2 into 5 এটা পদ আৰু এটা 5 into 7 দুটা পদ হৈ গ'ল নেক্সট ইএফ জি নম্বৰটো চোৱা জি নম্বৰটো আমাৰ কি আছে -5 into 6 plus 2 into 3 ইয়াতে হে একে নিচিনা প্লাস আছে ইয়াতে গতিকে এইফালখিনি এটা পদ হ'ব এইফালখিনি এটা পদ হ'ব তো লিখি দিয়া ডাইৰেক্ট পদ ইকুৱেল টু -5 into 6 আৰু এটা হ'ব 2 into 3 হৈ গ'ল জি নম্বৰটো নেক্সট এইচ নম্বৰটো চোৱা এইচ নম্বৰটো লিখিছে আমাৰ 4 into 3 - 16 হৰণ 4 ওকে তো মাইনাস আছে যেহেতু গতিকে মাইনাসটো আমি প্লাস কৰিব লাগিব তো নিয়মটো কি আছিল যে 4 into 3 লিখি দিয়া মাইনাসটো প্লাস লিখি ব্ৰেকেটত -16 লিখি দিয়া আৰু এটো হৰণ 4 হৈ গ'ল তো এতিয়া আমাৰ এইখিনি গোটেইখিনি এটা পদ হ'ব হৰণ চিন থাকিলে বা পূৰণ চিন থাকিলে আমি সেই দুটা এটা সংখ্যা ল'ব লাগে ন তো আমি কি পাম যে 4 into 3 এটা পদ হৈ আছে কাৰণ সেই দুটা পূৰণ চিন আছে মাজত তো লিখি দিয়া 4 into 3 আৰু -16 divided by 4 এটো এটা আমাৰ কি হ'ল পদ হ'ল নেক্সট আই নম্বৰটো লাষ্টৰটো চোৱা আই নম্বৰটো আমাৰ আছে 15 + 21 divided by 7 এটো আৰু সহজ তো পদ কেইটা কি হ'ব আমাৰ এটা হ'ব 15 এটা হ'ব কিমান 21 / 7
কাৰণ হৰণ চিন থাকিলেও পূৰণ চিন থাকিলে আমি এটা পদ বুলি ধৰি লওঁ হৈ গ'ল এইটো আই নম্বৰটো নেক্সট আমাৰ 2 নম্বৰ প্ৰশ্নটো চোৱা 1 নম্বৰ গোটেইটা আমি কৰিলোঁ তো 2 নম্বৰটো কি কৈছে শ্ৰেণীকোঠাত থকা এই ছাত্ৰছাত্ৰীবিলাক আমাৰ কি কৈছে এটা বীজগণিতীয় ৰাশিৰ মানে কি পাটিগণিতীয় ৰাশিত প্ৰকাশ কৰিব লাগে আৰু সেইটো কি ব্ৰেকেট ব্যৱহাৰ কৰিব দিছে বন্ধনী ব্যৱহাৰ কৰিব দিছে তো আমি কেনেকৈ কৰিম চোৱা তো প্ৰথম বেজখন চোৱা কেইটা ষ্টুডেণ্ট আছে ইয়াতে 4জন ষ্টুডেণ্ট আছে সেকেন্ড জনখনত কেইটা ষ্টুডেণ্ট আছে আমাৰ 4টা আছে তাৰ পিছৰখনত কেইটা আছে আমাৰ 4টা আছে হয়নে আৰু তাৰ পিছৰখনত 3টা আছে আৰু তাৰ পিছৰখনত কেইটা আছে আমাৰ 3টা তো মুঠ ছাত্ৰছাত্ৰী উলিয়াব লাগে গতিকে আমি এইটো গোটেই এটা যোগ কৰিম হয় না তো যোগ কৰিলে কি হ'ব মই ইয়াতে লিখি দিছোঁ ডাইৰেক্ট তোমালোকক চাবা 4 + 4 তিনিটা 4 আছে আৰু দুটা 3 আছে হয়নে তো আমি কি কৰিব পাৰোঁ তিনিটা 4 প্লাস কৰা মানে কি তাৰ লগত আমি যদি এনেকৈ লিখোঁ 3 × 4 তেতিয়াও শুদ্ধ হয়তো কাৰণ কি যে 4 তিনিটা পূৰণ যোগ কৰা মানে যিমান হয় 4 লগত 3 পূৰণ কৰিলে সেই একে উত্তৰ 4 × 4 8 8 × 4 12 আৰু 4 3 গুণ সেই 12 হ'ব তাৰ মানে আমি এটা সংখ্যা যিমানবাৰ পূৰণ যোগ কৰিব লাগে তো আমি যদি সেইটো কিমানবাৰ যোগ কৰিব লাগে সেইটো পূৰণ কৰি দিওঁ সংখ্যাটোৰ লগত উত্তৰটো একে হৈ যায় একে নিচিনাকৈ প্লাস চিন আছে প্লাস 3 দুটা পূৰণ যোগ কৰিব লাগে তাৰ মানে আমি কি কৰিম 2 পূৰণ 3 লিখি দিম যে 3 লগত আমি 2 পূৰণ কৰি দিছোঁ বুজি পাইছানে বা তোমালোকে এইটো এনেকৈ লিখিব পাৰা মই এইটো উল্টাকৈ লিখাৰ নিচিনা হৈ গৈছে তো তোমালোকে এনেকৈ লিখিবা এইটো যে 4 আমি লিখিবা 4 তিনিটা যোগ কৰিব লাগে এইটো 4 লিখি কেনে 3 পূৰণ কৰি দিয়া তিনিটা 4 যোগ কৰিব লাগে প্লাস আছে প্লাস 3 আছে 3 লিখি দিয়া 3 কেইটা যোগ কৰিব লাগে দুটা গতিকে 3 পূৰণ 2 হৈ গ'ল তো এইটোৱে আমাৰ বীজগণিতীয় ৰাশি প্ৰকাশ হৈ গ'ল বা তোমালোকে ইয়াৰ পৰা আকৌ এটা কাম কৰিব পাৰা 3টো কমন ল'ব পৰা 2টাৰ পৰা 3 দ্বাৰা 3 পূৰণ হৈ আছে তো কি হ'ব এইটো 3 পূৰণ 4 যোগ 2 এনেকৈও লিখিব পাৰা তো ইমান এনেকৈ প্ৰথম যিটো সেকেন্ড ষ্টেপ আছে তেতিয়া লিখিলে তোমালোকৰ শুদ্ধ হৈ যাব হেনেকৈ তো 3 নম্বৰটো হৈ গ'ল নেক্সট 3 নম্বৰটো চোৱা যে কাষৰ চিত্ৰখনত থকা বলৰ সংখ্যা এটা সৰল আৰু জটিল পাটিগণিতীয় ৰাশিত প্ৰকাশ কৰা এতিয়া ইয়াতে কেইটা আছে আমাৰ বল প্ৰথমটো চোৱা 1 2 3 4 5টা আছে হয়নে ইয়াতে কেইটা আছে 1 2 3 4 5 6টা ইয়াতে কেইটা আছে 1 2 3 4 5 6 7টা আছে ওকে ইয়াতে কেইটা আছে 1 2 3 4 5টা ইয়াতে কেইটা আছে 1 2 3 4 5 6 6টা আছে ইয়াতে কেইটা আছে 1 2 3 4 5 6 7 7টা ইয়াতে 1 2 3 4 5টা আছে ওকে তো সৰল আৰু জটিল দুটা প্ৰকাশ কৰিব দিছে তো সৰলটো আমাৰ কেনেকুৱা হ'ব যে সৰলটো ডাইৰেক্ট গোটেইটা যোগ কৰি দিয়া যে 5 + 6 + 7 + 5 + 6 + 7 + 5 এইটো হ'ল আমাৰ সৰল আৰু জটিলটো কি হ'ব চাবা জটিলটো আমি এনেকৈ লিখিব পাৰোঁ যে 5 কেইটা আছে যোগ কৰিব লাগে 1 2 3টা আছে গতিকে যোগ নকৰি কেনে ডাইৰেক্ট এনেকৈ 5 পূৰণ 3 লিখিব পাৰোঁ হয় 3টা 5 যোগ কৰা মানে কি 5ৰ লগত 3 পূৰণ কৰা একে কথা আকৌ প্লাস চিন দিয়া 6 কেইটা আছে 1 2টা গতিকে 6 আমি দুটা যোগ নকৰি কেনে 6ৰ লগত 2 পূৰণ কৰি দিলে হৈ যাব কাৰণ 6 আছে 12 6 2 গুণ 12 হ'ল প্লাস 7 কেইটা আছে দুটা আছে যোগ কৰিব লাগে গতিকে 7ৰ লগত আমি কি পূৰণ কৰিব পাৰোঁ এনেকৈ 2 পূৰণ কৰিব পাৰোঁ গতিকে এইটো হ'ল তোমালোকৰ জটিল ৰাশিটো আৰু প্ৰথমটো হ'ল আমাৰ সৰল ৰাশি তো এইকেইটাই আছিলে 2.5ত গতিকে মই গোটেইখিনি আলোচনা কৰিলোঁ তোমালোকে চেনেল সাবস্ক্ৰাইব কৰি ৰাখিবা ইয়াৰ পিছৰ অনুশীলনীকেইটা ভিডিঅ' এনেকৈ লিংকবিলাক পাই থাকিবা ধন্যবাদ